ছাত্ৰ ছাত্ৰীসকল, দীঘাত সমীকৰণৰ 4.1 অনুশীলনী আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া তোমালোকৰ প্ৰশ্নত কি আছে জানা? দীঘাত সমীকৰণ হয়নে নহয় পৰীক্ষা কৰা। গতিকে আমি পৰীক্ষা কৰোঁ। পৰীক্ষা কেনেকৈ কৰিম? আমাৰ সমীকৰণটো দিয়া আছে, সমীকৰণটোত বন্ধনী দিয়া আছে, বন্ধনীবোৰ খুলিব লাগিব, বন্ধনী খোলাৰ নিয়ম আছে, আৰু মই কেনেকৈ কৰিছোঁ তোমালোকে লক্ষ্য কৰি থাকা। গতিকে সৰল কৰাৰ পিছত শেষত তোমালোকৰ যদি চলকটোৰ ঘাত 2 থাকেগৈ তেতিয়া কি হ'ব? সেইটো দীঘাত সমীকৰণ হ'ব। এতিয়া আমি কৰি চাওঁ, এইটো কি হ'ব? এক্স স্কুৱেৰ, এইটো এ প্লাছ বি হোল স্কুৱেৰ, তোমালোকে দেখা পাইছা 2 × a × b প্লাছ বি স্কুৱেৰ। এইপিনে 2টো পূৰণ কৰি দিবা, প্ৰত্যেকৰ লগত কৰিবা। তাৰপিছত কি হ'ল, এক্স স্কুৱেৰ, এইটো 2 × 2 2x + 1, সিফালৰ পৰা 2x মাইনাছ হৈ আহিব আৰু 6 প্লাছ হৈ আহিব। 2x কটা গ'ল, কি থাকিলে? এক্স স্কুৱেৰ প্লাছ 6 + 1 = 7। শেষত তোমালোকৰ কি থাকিলে সেইটোৱে বৰ গুৰুত্বপূৰ্ণ কথা। ইয়াত কি আছে? এক্সৰ ওপৰত কি আছে? 2 আছে। গতিকে বাকী কি আছে দৰকাৰ নাই, তোমালোকৰ এক্সৰ ওপৰত 2 ঘাতটো আছে নে নাই চাবা। এতিয়া ই এটা কি হ'ব? দীঘাত সমীকৰণ। তেনেহ'লে আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ। কুৱেশ্যন 2, 1 or 2? এতিয়া তোমালোকৰ এইটো কি হৈছে, ব্ৰেকেটটো কিন্তু খুলি ল'বা, মাইনাছটোৰ লগত 3 পূৰণ কৰিলে কি হ'ব? -6, মাইনাছটোৰ লগত প্লাছ কৰিলে -7 + 2x, সকলো পদ বাওঁফালে লৈ গুচি আহিবা, সিফালে 0 কৰি ৰাখিবা। এইটো কি হ'ব? +6, 2x ইফালে আহিলে -2 আহিছে, = 0। যিহেতু আমি আদৰ্শ দীঘাত সমীকৰণৰ লগত মিলাবগৈ লাগিব, -2x - 2x - 4x + 6, এইটো কি দেখা পালা? চলকৰ সৰ্বোচ্চ ঘাত 2। গতিকে তোমালোকে লিখি দিবা ই এটা দীঘাত সমীকৰণ। গতিকে আমি পিছতলৈ যাওঁ। 3 নম্বৰ প্ৰশ্ন, 3 নম্বৰটো তোমালোকৰ কি আছে? 2টা 2টাকৈ বন্ধনী পূৰণ কৰিবলৈ দিছে, বন্ধনীৰ ভিতৰত থকা ৰাশিবোৰ আমি পূৰণ কৰি ল'ব। কেনেকৈ পূৰণ কৰিম? তোমালোকে তলৰ খাপত শিকি আহিছা, ইয়াৰ প্ৰথমটো পাতিবা, পাতি পেলাই ইয়াৰ গোটেই বন্ধনীটো পাতি দিবা। এইটো হ'ল আমি তলৰ খাপত এনেকৈ শিকিছোঁ। আকৌ -2 পাতিবা, আকৌ x + 1 পাতি দিবা। ইয়াৰ ঠিক তেনেকৈ প্ৰথমটো পাতিবা, এইটো পাতি ল'বা, গোটেই বন্ধনীটোৰ লগত পাতি দিবা। এনেকৈ পাতিলে বন্ধনী খোল খোৱাবলৈ সুবিধা হ'ব। আকৌ -1টোৰ লগত কি হ'ব? x + 3। এতিয়া তোমালোকে x পূৰণ কৰি দিয়া, x x-ৰ লগত পূৰণ কৰিলে x² 1-ৰ লগত পূৰণ কৰিলে x, -2 লগত কৰিলে -2x, -2 লগত পূৰণ কৰিলে -2, এইটো কি হ'ব? x² 3 লগত কৰিলে -3x, -3। এতিয়া গোটেই তোমালোকে চোৱা, তোমালোকে সৰল কৰিবৰ কাৰণে কিছুমান কাম যদি অকণমান আগতীয়াকৈ ভাবা তেতিয়া কামটো সহজ হ'ব। এতিয়া ax² এইফালে লৈ আহিলে কি হ'ব? মাইনাছ, এইফালে কি আছে? প্লাছ, কটা যাব। তোমালোকে যদি ইয়াতেই কাটি দিয়া তোমালোকৰ সহজ হৈ যাব। গতিকে এনেকুৱা কাম তোমালোকে কৰিব পাৰিবা। এতিয়া তোমাৰ কি আছে, এক্সৰ পৰা 2x মাইনাছ কৰিলে কি হ'ব? -x আৰু -2, 3x-ৰ পৰা x গ'লে কিমান হ'ব? 2x - 3। এই গোটেই পদখিনি এফালে লৈ আহা, -x - 2 - 2x + 3 = 0। তো -x - 2x কি হ'ব? -3x + 3 - 2 + 1 কি হ'লগৈ বাৰু? ইয়াত চোৱা, এক্সৰ ঘাত 1হে হ'ল। ই এটা কি হ'ব? ৰৈখিক সমীকৰণ। ই ঘাত 1 থাকিলে ৰৈখিক সমীকৰণ। আমাৰ সুধিছে দীঘাত সমীকৰণ হয়নে নহয়, গতিকে তোমালোকে লিখি দিয়া ই দীঘাত সমীকৰণ নহয়। পিছৰ প্ৰশ্ন 4 নম্বৰ প্ৰশ্ন, আকৌ আমি বন্ধনী কি কৰিম? অপসৰণ কৰিম, বন্ধনীটো অঁতৰাম। কেনেকৈ অঁতৰাম? ইয়াৰ প্ৰথমটো পাতি পেলাই ইয়াৰ পিছৰ বন্ধনীটো তাৰ লগত পূৰণ কৰি দিবা, আকৌ -3 পাতি পেলাই পিছৰ বন্ধনীটো তোমালোকে পূৰণ কৰি দিয়া। x x-ৰ লগত পূৰণ কৰিলে x² x² তাৰ কৰিলে কিমান হ'ব? 5x। এইফালে বন্ধনী আৰু কাম আছে, এইটো কি হ'ব? 2x² x-ৰ লগত 1 পূৰণ কৰিলে হ'ব x, 3 লগত কৰিলে -6x, 3 লগত কৰিলে -3, এইটো হ'ব x² + 5x। এতিয়া আমি কি কৰিম? এইটো 2x² লিখি লওঁ, x-ৰ পৰা 6x বুলি কৰিলে কিমান হ'ব? -5x, আৰু -3 থাকিব, এই দুটাৰ পৰা আমি -5x পালোঁ। সিফালৰ পৰা আকৌ কি আহিব? +x² -x² আহিব, +5x -5x আহিব। এতিয়া আমি এইখিনি সৰল কৰোঁ, সৰল কৰোঁ মানে যোগ বিয়োগৰ কথা কৈছোঁ ইয়াত। 2x² পৰা x² গ'লে কিমান থাকিব?
এক্স স্কুয়ার থাকিব মাইনাস ফাইভ এক্স কি ন দুইটা মাইনাস থাকলে সংখ্যাকিটা যোগ করে আকো মাইনাস দিব লাগবে মাইনাস টেন এক্স আর কি থাকবে মাইনাস থ্রি ই দেখা গল এক্সর সর্বোচ্চ ঘাত দুই গতি ই এটা দ্বিঘাত সমীকরণ হয় তো এই তোমালে লিখি দিবা পিছরটলে যাও ওয়ানর ফাইভ টু এটা করবো লৈছো এই ঠিক তেনেকে দুটা দুটা মহনী আছে আমি কেন পূরণ করবো লাগে চাই লওয়া টুয়াইস এক্স পাতি পেলায় ইয়ার পিছর এক্স মাইনাস থ্রি তো পাতি দিবা আকো মাইনাস ওয়ান পাতি পেলায় আকো এক্স মাইনাস থ্রি পাতি দিবা এই এক্স মাইনাস থ্রি তো কেবার পাতি লাগবে দুবার ইয়াত দুটা থাকার কারণে দুবার হব আকো এইপিনে এক্স পাতি পেলায় এক্স মাইনাস ওয়ান আকো প্লাস ফাইভ পাতি পেলায় এক্স মাইনাস ওয়ান এটা আমি পূরণ করো টু এক্সর এক্স টু এক্স স্কুয়ার টু এক্সর মাইনাস থ্রি মাইনাস সিক্স এক্স মাইনাস এক্স মাইনাস মাইনাস প্লাস তিন এগুণে তিন এই তোমার এক্স স্কুয়ার হব মাইনাস এক্স ফাইভ এক্স মাইনাস ফাইভ এটা তোমার কি হবগো টুয়াইস এক্স স্কুয়ার মাইনাস সিক্স এক্স মাইনাস সেভেন এক্স প্লাস থ্রি এইফালের কাম হয়ে গেছে সিফালের পর আমি অনার আগতে অল্প হিসাব তো করে লো ফাইভ এক্স হবা মাইনাস এক্স গেলে প্লাস ফোর এক্স হব মাইনাস ফাইভ যেহেতু আমি সরল করার পিছতে পদবুর এটা এটাকে ইফালের পর আনব লাগে একবারতে লি নালাগে এটা কি হব মাইনাস এক্স স্কুয়ার মাইনাস ফোর এক্স প্লাস ফাইভ ইকুয়াল টু জিরো ফলে জিরো করে লবা এটা চাই থাকা টু এক্স স্কুয়ার পর এক্স স্কুয়ার মাইনাস হলে এক্স স্কুয়ার থাকি মাইনাস সেভেন এক্স মাইনাস ফোর এক্স মাইনাস ইলেভেন এক্স আর তিন আর পাঁচ দুইটা কথা যোগচিন আছে গতি এই কি হল বার দেখা গল এক্স তোমালে এটাই চাবা যে এক্সর ঘাত দুই আছে না নাই দুইতকে বেশি থাকলেও দ্বিঘাত নহব কম থাকলেও নহব দুইহে থাকিব লাগিব গতি ই এটা দ্বিঘাত সমীকরণ আমি পিছর প্রশ্নলে গৈছো ছয় নম্বরটো তোমালোকৰ দেখা পাইছা গতি কি দেখা পাইছা যে এইটো এইপিনে বন্ধনী নাইয়ে গতি ইয়ার কাম করবলগা নাই এইটো কাম করো এই তোমালোকে দেখা পাইছা পদ দুটার মাজত মাইনাস আছে এই এই মাইনাস বি হোল স্কুয়ার এ স্কুয়ার মাইনাস টু এ এ মানে প্রথমটো বি বি মানে সেকেন্ডটো বি স্কুয়ার তারমানে টু স্কুয়ার এটা তোমালি চা এই এক্স স্কুয়ার আগত প্লাস আছে এই এফালে আহিলে মাইনাস হব এই কটা যাব গতি তোমালে ইয়াতে আগতীয়াকে কাটি দিব পারা এই থ্রি এক্স প্লাস ওয়ান এইপিনে কি হব মাইনাস ফোর এক্স প্লাস ফোর আকো সিফালের পর যদি পদকিটা তোমালে এইফালে লই আহা মাইনাসটো কি হব প্লাস ফোর এক্স চারি টু প্লাস চারি হব মাইনাস চারি জিরো হলগৈ থ্রি এক্স ফোর এক্স লোক দুইটা সেভেন এক্স আর ওয়ান বা ফোর মাইনাস করলে মাইনাস থ্রি এই দ্বিঘাত সমীকরণ হব জানো তোমালে কইছিল যে ঘাতটো কি হব লাগিছিলে দুই আছে কিমান ওয়ান একো নাই মানে ওয়ান আছে গতি ই দ্বিঘাত সমীকরণ নহয় আমি পিছরটলে আগবাড়ি এটা এই হাতত লো প্রশ্ন নম্বর সাতটো সাতটো তোমালে দেখা পাইছা যে এ প্লাস বি তাহলে এক্স প্লাস টু হোল কিউব এটা হোল কিউব তাহলে কিউবর ফর্মুলাটা তোমালে জানি লাগবে নাইনত পাই আহিছা কি বুলি পাইছিলা বার এ কিউব তাহলে এক্স কিউব থ্রাইস এ স্কুয়ার বি থ্রি এ স্কুয়ার তাহলে এক্সক স্কুয়ার করলে সব বি তুলব লাগবে থ্রাইস এ বি স্কুয়ার প্লাস বি কিউব এইফালে তোমালে পূরণ করে দিয়া টু থাকিবই এক্সর এই কি হব এক্স কিউব আর মাইনাস টু এক্স এই টু এক্সর ওয়ান পূরণ করল এটা তোমালে চাই থাকা এক্স কিউব এই কি হব দুই তিন গুণ ছয় সিক্স এক্স স্কুয়ার এই দুই দুগুণ চারি আকো তার তিন চারি তিন গুণ বারো টুয়েলভ এক্স টু কিউব মানে হল আট সিফালের পর তোমালে এই পদকিটা লই আহা পদব আনোতে প্লাস মাইনাস হয়ে আসব মুখ আগত যদি মাইনাস আসে এইফালে আহিলে প্লাস হয়ে আসব এটা আমি সরলীকরণ করো এই একে পদ সদৃশ পদ মানে একে ঘাত থাকা পদবিল আমি যোগ করব লাগিব এক্স কিউব মাইনাস টু এক্স কিউব হলে মাইনাস এক্স কিউব সিক্স এক্স স্কুয়ারটোর যোগ বিয়োগ হবলে একো পদেই নাই টুয়েলভ এক্স স্কুয়ার টু এক্স হলে কি হব ফোরটিন এক্স প্লাস এইট কি দেখা পালা বারো ইয়াত দ্বিঘাটো আছে ত্রিঘাটো আছে কিন্তু ত্রিঘাত থাকার কারণে যদি এই পদটো না থাকলে হেঁতেন এই রাশিখিনি কি হলহেঁতেন দ্বিঘাত সমীকরণ হলহেঁতেন এটা তিনি থাকার কারণে এই ত্রিঘাত সমীকরণে গতি লিখি দিয়া ই দ্বিঘাত সমীকরণ নহয় কোয়েশন ওয়ানের আমার অন্তিম প্রশ্নটা লৈছো এক্স কিউব মাইনাস ফোর এক্স স্কুয়ার মাইনাস এক্স প্লাস ওয়ান এক্স মাইনাস টু হোল স্কুয়ার এইটো করবলগা তোমালোকৰ একো নাই তোমালোকে দেখিছাই আর এই এ মাইনাস বি হোল কিউব এ মাইনাস বি হোল কিউব তোমালোকে জানা এ কিউব মাইনাস থ্রাইস এ স্কুয়ার তার মানে এক্স স্কুয়ার বি থ্রাইস এ তার মানে এক্স বি স্কুয়ার মাইনাস বি কিউব এক্স কিউব এক্স কিউব দুইফালের পর কটা গল কেলে কটা গল তোমালোকে গম পাইছা যেহেতু আমি পদব এইবো এইফালে আনিমে কোনফালে আনিবা বাঁওফালে আনিম আগতীয়াকে কাটি দিব পারা এটা মাইনাস ফোর এক্স স্কুয়ার মাইনাস এক্স প্লাস ওয়ান
इफाले दुई तीन गुण छय माइनास सिक्स एक्स स्कुर तर दुई दुगुण चार सेन टूवेल्व एक्स एट माइनास एट इतना यह पदखिन ये लं आम गोटे पदख जोग वियोग कर पिछत आम ऊलगेट सिद्धान आसल सिद्धान प्लास एट इतना आम इार मजते सदिश पदबू विचार माइनास फोर एक्स स्कुर प्लास सिक्स एक्स स्कुर सिक्स एक्स स्कुर फोर एक्स स्कुर टू एक्स स्कुर थी माइनास एक्स माइनास टूवेल्व एक्स माइनास थार्टीन एक्स एट प्लास वान नाइन कि देखा पासा एक्सर घाट तो टू नहयने गति के सर्वोच्च घाट दुई गति के द्विघात समीकरण प्रश्न नंग आम टूले टूले टूत कि कैसे बार प्रश्नकटा तलर परिस्थिति कटा द्विघात समीकरण अर्हित प्रकाश कर तार आम एक नम्बर तो करें तुम लोग प्रश्न हम सभी प्रश्न तो तुम लोग द्विघात समीकरण बनाब लगे शर्तकटा तक आरोप कर एक नम्बर चुना आयतकार माटि टुकुरा कल पाँच सौ अठाईस वर्ग मिटार कल तो तुम लोग माटि टुकुरार दीघ और पथाल दुगुणतक एक बेसि तमान एक मिटार बेसि प्रश्न तो मिटार हम माटि टुकुरा दीघ और प्रस्थ उलिया लगे इतना तुम लोग केवल द्विघात समीकरण तो हे बनम अर्हि बनम आम समाधान तो इतना निदूँ इतना तुम लोग चुना एक्टा माटि टुकुरार कल तुम लोग माटि टुकुरार कल कि दिया पाँच अठाईस मिटार स्कुर जी आम वर्ग मिटार बुली कौ धरा हल पथाली माने प्रस्थ पथाली किमान बुली धौ आम एक्स मिटार ते दीघ किमान हब दीघ हब दीघ माटि टुकुरा दीघ यार पथाली दुगुणतक पथालीक दूरे पुन कर लगे दुगुणतक एक मिटार बेसि यू हल दीघ तो हम कि हम पथाली एक्स दुगुणतक दूरे पुन कर एक मिटार बेसि बेसि हमें जोग दी लगे इतना तुम लोग प्रश्न मते कि हम चुनाव प्रश्न मत आम तुम लोग जाना जो माटि टुकुरा जीत आयतकार आयतकार माटि आयतकार माटि कि है दीघ पूरण प्रस्थ समान कल है गति के दीघ पूरण प्रस्थ पथाली पथाली टे प्रस्थ बी कह गए एक्स पूरण टू एक्स प्लास वान यू हल दीघ प्रस्थ प्रस्थ पूरण दीघ इकुअल कि हम माटि टुकुरार कल कल कि पाँच अठाईस इतना तुम लोग पूरण कर दिया टू एक्स स्कुर प्लास एक्स सीफाल पाँच सौ अठाईस तो यह लिखे कि हम शून्य हम यह तुम के आकृति ए एक्स स्कुर प्लास बी एक्स प्लास सी कलो जिरो आकृति गति के तुम लोग द्विघात समीकरण अर्हित प्रकाश कर हूल आम पिछर ले जाऊँ क्वेश्चन टू टू तो आम लैसो मैं प्रथम पढ़ी दीसूँ दूटा क्रमिक जोगात्मक अखंड संख्या पूरण फल तीन सौ छय थ्री जिरो सिक्स आम संख्या दूटा उलिया लगे तार कारण आम कर धरा हल बी लिखो धरा हल जोगात्मक जोगात्मक अखंड संख्या दूटा क्रमे एक्स और एक्स प्लास वान इतना तुम लोग चुनाव क्रमिक शब्द तो कैसे क्रमिक शब्द तो इतना थका कारण तुम लोग कि बुझी पा जब पाँच है तार पिछर तो कि हम फाइव प्लास वान जो थ्री है कि हम थ्री प्लास वान तमान फोर हम पाँच पीछे छय नए जानो जब एक्स है तार पिछर कि हम एक्स प्लास वान तमान वान बृद्धि पा इतना तेहले तुम लोग जोगात्मक अखंड संख्या दूटा तुम लोग पाला पार पद सीतर कि उलिया कैसे सीतर पूरण फल प्रश्न मते इतर पूरण फल करा एक्स इंटु एक्स प्लास वान ये पूरण फल तो कार लगत समान कैसे थ्री जिरो सिक्सर समान गति के आम बंधनी पूरण को पेल एक्स स्कुर हम एक्स वन पॉइंट कर एक्स सीफाल तीन सौ छय तो जो लहा इकुअल टू जिरो हम इटा ए एक्स स्कुर प्लास बी एक्स प्लास सी इकुअल जिरोर समीकरण तुलना करा द्विघात समीकरण पिछर ले गई इतना आम तीन नम्बर हाथ लैसो दु तीन तो राम माक छब्बीस बस डांगर बयसर गुणफल मानने बसर आजिर तीन बस पीछे हमगे तीन सौ षाठी राम बर्तमान बयस उलिया लगे तुम लोग प्रश्न तो मैं एट कथ कह दीसूँ किसान कितब राम ठाईत रोहन आसे
যিয়ে নাথাকক বাকী সংখ্যাবিলাকৰ সলনি কৰা নাই, মাত্ৰ নামটো কোনো কোনো কিতাপত ৰোহন বুলি আছে আৰু মই লোৱা কিতাপখনত ৰাম বুলি আছে। গতিকে মই ৰামেই লিখিছোঁ। তোমালোকে চোৱা, ধৰা হ'ল ৰামৰ বৰ্তমান বয়স এক্স বছৰ, সদায় বয়স ধৰোঁতে বৰ্তমান বছৰটো ধৰিবা। তাৰ মাকৰ বয়স কিমান হ'ব? ছাব্বিছ বছৰ ডাঙৰ। ডাঙৰ হ'লে কি হ'ব? এক্স প্লাছ 26। তিনি বছৰৰ পিছত ৰামৰো বয়স বাঢ়িব আৰু মাকৰ বয়সো বাঢ়িব। গতিকে ৰামৰ কিমান আছিলে? এক্স বছৰ। গতিকে তিনি বছৰ বাঢ়িব মানে তিনি বছৰ, এক্স প্লাছ 3 দিয়া, আকৌ তিনি বছৰ মাকৰ বয়সো বাঢ়ি যাব। এক্স প্লাছ 26 আছিলে, আকৌ তিনি বছৰ বাঢ়ি গ'ল, কিমান হ'ল? এক্স প্লাছ 29। তাৰপিছত তোমালোকক কি কৈছে যে তিনি বছৰৰ পিছত ৰাম আৰু ৰামৰ মাকৰ যিটো বয়স হ'ব সিহঁতৰ গুণফল মানে পূৰণফল কি হ'ব? 360। গতিকে এক্স প্লাছ 3 আৰু এক্স প্লাছ 29 পূৰণ কৰিলে কিমান হ'ব? 360। এইখিনি এতিয়া মই ওপৰত পাতি আছোঁ। এতিয়া আমি বন্ধনীটা পূৰণ কৰি পেলাই সমীকৰণটো উলিয়াই দিলেই হৈ যাব। এতিয়া বন্ধনীকেইটা আমি কেনেকৈ পূৰণ কৰিম? তোমালোকক দেখাইছিলোঁ, এক্স দি পেলাই এক্স প্লাছ 29, 3 দি পেলাই এক্স প্লাছ 29 ইকুৱেল টু 3 কিমান হ'ব? 60। এতিয়া পূৰণ কৰি দিয়া, এক্স স্কুৱেৰ এক্সটো 29 লগত 29 এক্স, 3 লগত এক্স পূৰণ কৰিলে 3x, আৰু 3 লগত সেইটো কিমান হ'ব? 87। মানে বাৰু 9 × 27 অহাত কৰিলে 2 × 6 = 8 ইকুৱেল টু 360। এতিয়া এক্স স্কুৱেৰ হ'ল, আৰু 29 লগত 3x আমি জুৰি দিলে কিমান হ'ব? 32x। সেইফালে 87 আছে আৰু 360টো সিফালৰ পৰা গুচি আহিলে। গুচি অহাৰ পিছত এইটো এক্স স্কুৱেৰ একেই থাকিব, 32x একেই থাকিব, এইটো মাইনাছত আহিব। তোমালোকে 360 বা 87টো বিয়োগ কৰি ল'বা, 10 × 7 গ'ল কিমান হ'ব? 3 × 15 গ'ল 7, আৰু এইটো কিমান হ'ব? 273। গতিকে 273 হৈ গ'ল। গতিকে তোমালোকৰ এইটো হ'ব দ্বিঘাত সমীকৰণ গঠন কৰিবলৈ কৈছে নহয়, এইটোৱে তোমালোকৰ নিৰ্ণয় দ্বিঘাত সমীকৰণ। 4.1 অনুশীলনীৰ অন্তিমটো প্ৰশ্ন আমি হাতত লৈছোঁ আৰু পঢ়ি দিছোঁ। এখন ৰেলগাড়ীয়ে 480 কিলোমিটাৰ পথ সমান দ্ৰুতিত ভ্ৰমণ কৰে। দ্ৰুততো 480 কিলোমিটাৰ। যদি এই দ্ৰুতিৰ প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ কম হ'লহেঁতেন, তেন্তে একে সমান দূৰত্ব আগুৱাবলৈ 3 ঘণ্টা বেছি সময় লাগিলেহেঁতেন আমি ৰেলগাড়ীখনৰ দ্ৰুতি উলিয়াব লাগে। এতিয়া তোমালোকে কি কৰিবা, আমি যিখন ৰেলগাড়ীৰ কথা কৈছোঁ, ৰেলগাড়ীখনৰ বা ট্ৰেইনখনৰ, ৰেলগাড়ী বুলি দিলেও হ'ব, ৰেলগাড়ীৰ দ্ৰুতি 1 কিলোমিটাৰ প্ৰতি ঘণ্টা। তোমালোকে এই সূত্ৰটো তোমালোকৰ বৰ দৰকাৰ হ'ব। সময় কেনেকৈ উলিয়াই জানানে? দূৰত্বক দ্ৰুতিৰে, বা দ্ৰুতি বা বেগ, সময় কেনেকৈ উলিয়াই? দূৰত্বক দ্ৰুতিৰে হৰণ কৰিলে ওলায়। এতিয়া ৰেলগাড়ীৰ যিখন যিটো দ্ৰুতি আছিলে 1 কিলোমিটাৰ প্ৰতি ঘণ্টা, 1 ঘণ্টাত 1 কিলোমিটাৰকৈ যায়, তেন্তে 480 কিলোমিটাৰ যাবলৈ তেওঁলোকৰ কিমান সময় লাগিব? গতিকে 480 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰোঁতে ট্ৰেইনখনৰ সময় লাগে কিমান সময় লাগিব বাৰু? এতিয়া তোমালোকৰ এইটো সূত্ৰ লগোৱা, সময় লাগে, আমি সময়টো বিচাৰিছোঁ। গতিকে দূৰত্ব ওপৰত বহে, দূৰত্ব কিমান? 480 কিলোমিটাৰ। স্পীড কিমান? 1 কিলোমিটাৰ প্ৰতি ঘণ্টা। গতিকে ইমান আৱাৰ, ইমান ঘণ্টা হ'ব, যিহেতু আমাৰ সময়ৰ কথা কৈছে, এইবিলাক ঘণ্টাহে লিখিব লাগিব। এতিয়া তোমালোকৰ চোৱা, এইবাৰ আকৌ দ্ৰুতিটো কি পাইছে? হ্ৰাস পাইছে। দ্ৰুতি 8 কিলোমিটাৰ প্ৰতি ঘণ্টাত হয়নে কম হ'লে নতুন দ্ৰুতি হ'ব, দ্ৰুতিটো নতুন হৈ যাব, নতুন দ্ৰুতি হ'ব কিমান হ'ব? আগতে এক্স আছিলে, এতিয়া 8 কিলোমিটাৰ কমি গ'ল নহয়, এক্স মাইনাছ 8 কিলোমিটাৰ পাৰ আৱাৰ হ'ব। দ্ৰুতি 8 কিলোমিটাৰ প্ৰতি ঘণ্টা কমি গৈছে, মানে স্পীডটো কমি গৈছে, কমি যোৱাৰ কাৰণে নতুন দ্ৰুতি হ'ব এক্স মাইনাছ 8 কিলোমিটাৰ প্ৰতি ঘণ্টা। এতিয়া এইটো স্পীডত বা এইটো বেগেৰে আমি 480 কিলোমিটাৰ আকৌ যাব লাগিব নহয়। গতিকে 480 কিলোমিটাৰ অতিক্ৰম কৰোঁতে বা যাওঁতে সময় লাগে, কিমান সময় লাগিব? দূৰত্ব একেই আছে, দূৰত্ব 480 কিলোমিটাৰ, আৰু তোমালোকৰ স্পীডটো কিমান হ'ল? এইটো এক্স মাইনাছ 8 কিমান হ'ব? আৱাৰ। এতিয়া মই পিছৰখিনি ওপৰত পাতি আছোঁ।
এটা আমি সমীকরণটো গঠন কৰিছো গটিকে 480 বাই x মাইনাস 8 ইকুয়াল টু 480 বাই x প্লাস 4 তাৰ মানে আগতকে 4 ঘণ্টা নহয় 3 ঘণ্টা বেছি লাগে 3 ঘণ্টা বেছি লাগে এটা আমি এটো সরল কৰিব লাগে সরল কৰিব কাৰণে তোমালোকে কি কৰিবা 480 বাই x মাইনাস 8 ইয়া আসলে মাইনাস কৰি লৈ আহা 480 বাই x ইকুয়াল টু 3 লখাগু ল'ব কাৰণে জানা হৰ দুটা যেহেতু বেলেগ বেলেগ দুইটা হৰ একেলগে পূৰণ কৰিলে সেইটোৱে হ'ব লখাগু এতিয়া এইটোৱে এইটো হৰণ যোৱাৰ পিছত এক্সটো ইয়াৰ লগত পূৰণ হ'ব 480 এক্স মাইনাছ আকৌ 480 লগত কোন পূৰণ হ'ব এক্সৰে ইয়াকে হৰণ যাব ইয়াক নাযায় নোযোৱাটো গৈ ইয়াৰ লগত কি হ'ব পূৰণ হ'ব ইকুৱেল টু 3 এতিয়া তোমালোকে তলতো বন্ধনী খোলা ওপৰতো বন্ধনী খোলা ইয়াত কিমান হ'ব এক্স স্কুৱেৰ তলত হ'ব 8x ওপৰত হ'ব 480x এইটো প্লাছ হ'ব 480 লগত তোমাক কিমান পূৰণ কৰিব লাগিব 8 কৰিব লাগিব শূন্য 8 গুণ 64 4 কৰিলে 6 8 4 গুণ 32 32 6 38 3840 এই দুটাটো আমাৰ কটাই গ'ল ইকুৱেল টু 3 3 তলত আমাৰ 1 এটা আছে বুলি দেখুৱাই ল'লে আমাৰ বজগণন মৰাত সুবিধা হ'ব 3 লগত এটো বজপূৰণ হ'লে কিমান হ'ব এক্স স্কুৱেৰ 3x স্কুৱেৰ হ'ব আকৌ 3 লগত কৰিলে 24x ইকুৱেল টু 3840 এইটো এফালে তোমালোকে পক্ষান্তৰ কৰি লৈ গুচি আহা 24x মাইনাছ 3840 এতিয়া যদি 3ৰে সবকে হৰণ যায় তেতিয়া আমাৰ ভাল হ'ব 3ৰেটো 3ক যাব 24ক যাব 8 এনে 11 4 15 যাব গতে 3ৰে হৰণ কৰি দিয়া সেইটো তোমালোকৰ একেবাৰে সৰলীকৰণ সমীকৰণটা হ'বগৈ দ্বিঘাত সমীকৰণ 3ৰে হৰণ কৰিলে x স্কোৱাৰ থাকিব 3 8 গুণ 24 8x থাকিব 3 1 গুণ 3 3 2 গুণ 6 3 8 গুণ 24 শূন্য এইটোৱে তোমালোকৰ উলিয়াবলগীয়া দ্বিঘাত সমীকৰণ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ দ্বিঘাত সমীকৰণৰ 4.1 অনুশীলনীটো সম্পূৰ্ণ সমাধান আগবঢ়ালোঁ এতিয়া তোমালোকৰ কাৰণে 4.2 অনুশীলনীটো আপলোড কৰিবলৈ গৈ আছোঁ